গধূলি গৈ ওলাবি দেই, চাৰিআলিত বিহু চামগৈ। অঁ, বৰ ধুনীয়া ধুনীয়া নাচনি আছে বুলি শুনিছো ঐ, একেবাৰে মাকোপলীয়া, পাক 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 পাক। অ হয় নেকি, এ ওলাম আকৌ, কিয় নোলাম? চৰ্থভজন বিহুবলীয়া ৰাইজ, এইবাৰ আমাৰ মঞ্চত সৃষ্টিশীল নৃত্য পৰিৱেশন কৰিব মৌচুমী গগৈ আৰু তেওঁ সহযোগীসকলে। ইমান দিন হল তোক নেদেখা,
আসুন কথা কেটা মানকে পাটু এখিতে হে কি কথা সা ফুল দি কবলে আছে পটাপট ক মু হাতত টাইম আও সময় দুইটাই নাই মই তাও বিসু দিও টাইম আও সময় একেটা বস্তু হে ইনা দিছিলা বলে হিছে সা ফুল ত মু আগত হে বিসাও কাও জাজ নুলাবি দেই দি কবলে আছে পটাপট ক এই ডাল যে টাঙ্কুপ ডাল অকমে তাও হেবু বাদ দে ৰাতিখনো বাৰু ছোৱালী মানুহে তলৌ তলৌকো নাচি ফুৰিব লাগেনে বাৰু এটা মধপতনে গল বুইছ হয় বিচু দিয়া আজি মাকক ঠিকছে কৈ থৈ আহিছো হেৰৌ তোর এই নারদর দরে স্বভাব তো নুগুছিল আর ন হে এ ও কথা তোর লগাবি তো কথা ওর লগাবি হে তাহাতিনো কি বেয়া নাচিছে হে কি বেয়া নাচিছে গোটে অডিয়েন্স আর দর্শকে তো প্রশংসায় করেছে হে তোর এই স্বভাবটার কারণে মই তোক আগতো ভাল নাপাইছিল এতিয়াও ভাল নাপাও সেইটো কারণে তো মই তোক বেয়া নাপাতিলো বুঝিলি ই মই হবলা পাতিলো ওয়াই তো পাম পামকে বহি হলো হিয়া চাও যাব দে গোটেজনী ৰঙা পৰিলি যে মোৰো একে অৱস্থাই হয় বুইছ বাৰু যাবি দে
ইহঁতবোৰৰহে ভাল বুজিছ খুন্তি। এই বালিগাঁও বুলি ক'লে যদি দীপিকা, এই চাৰিগাঁও বুলি ক'লে আকৌ লিপিকা। এই আমাৰ ভাগ্যতহে চেপা থোৱা অমিতা এটাও নাই বুজিছ। অ' কি হ'লো? ৱাহ, হোৱা হ'লেতো ভালেই আছিল। এই বয়সলৈকে একো এটাকে হোৱা নাই চাচোন। তোৰতো কথাই বেলেগ,
মৌ আছে নহয় মৌ কাৰোবাৰ লগত মন খাইছে যদি ক চুচুৱাই আনো লগটো পালে এনেও পুম মানিব ভাল কথা কৈছ এই মৰমবোৰ ফেলাত গুৰ উতলা দি বুকুত উতলিয়ে থাকে চেনেহীহঁতে আকৌ বুজিব লাগিব নহয় কথাটো নুবুজে অ প্ৰদীপৰ পৰা ব্ৰইলাৰ কটা দাখন লৈ নিজৰ কলিজাটো উলিয়াই আনিব পৰা হ'লে তাৰ হাতত দি ক'লোহেঁতেন চাহ চেনি কলিজাটো কেনেকৈ টিপটপ টিপটপ লাইটৰ নিচিনাকৈ এবাৰ জ্বলিছে এবাৰ নুমাইছে ওলালহে কথাটো দহকৰ চেনিয়ে তোৰ মনৰ ৰাণী অ' ল'ৰাহঁত পঢ়িছ তহঁতক এনেকৈ দেখিলে মোৰ সেই আগৰ কথাবোৰ বৰকৈ মনত পৰে নহয় হে আগতে আমিও সমনীয়াৰ লগত ইমান মিটিং আৰু মেল মাৰিলোঁ বুজিছ হে কিন্তু এতিয়াহে সেইবোৰ নোহোৱা হ'ল কত যে কিমান ৰসাল কথা ওলাইছিলোঁ কিমান প্ৰেমৰ কথা ইয়াতে আৰম্ভ ষ্টাৰ্ট শেষ আৰু ফিনিছ কৰিলোঁ হিচাপেই নাই পিছে ঘনকাইটি আপোনাৰো জানো ফুলপেহীৰ লগত ইয়াৰ পৰাই প্ৰেমৰ আৰম্ভ হোৱা নাছিল নে মনে মনে থাক মনে মনে থাক কৈছো তহঁতক হে সেইবোৰ কথা এতিয়া নুলিয়াবি মুঠতে এটা কথা মনত ৰাখিবি 98 পাপে জ্বৰ 99 পাপে খৰ 100 পাপে চুলে গৈ জানি ল'বি শুনি ল'বি মাৰিবি কেনি তই লৰ সঁচাকৈ 98 পাপে জ্বৰ 99 পাপে খৰ 100 পাপে চুলে গৈ জানি ল'বি শুনি ল'বি মাৰিবি কেনি তই লৰ অচালি জাৰি নিজ বুলি মোক তই ধৰ অচালি জাৰি নিজ বুলি মোক তই ধৰ
চোৱা, এখন চেলফি তুলিব, তালৈ একেলগে পঠিয়াব। তোকনো কোনে মানা কৰিছে? তয়ো পঠা, সুতত খোকা পাতোতে ভবা নাযায় নহয়, কি মাছ লাগিব। কি হল মো, তোৰ যে মাছ চাত হৰিল? নতুন যে, সুন্তিৰ মৰমে আমাৰ মোক একেবাৰে উবা কৰি পেলালে। অনবৰতে যোগাই নাথাকিবি, সুন্তিৰ নাম ললে একেবাৰে বেয়াহে পাই জানিবা। আমাৰহে কোনো বিশেষ নাই, যাৰ চকুতে বেছি চেনে দেখিম তালৈকে যাম, মাতখাৰতে মৰি যাং লাগিব। চিকুটি চিকুটি ন, ৰঙা ৰঙা বুলেৰে মই তোমাক ৰং সানি দিম, ফুলিয়ে পাহি ফুল লাজত মৰহিলে, টানি আনি কপালতে ইতি চুমা আঁকি দিম। তুমি চালে আকিদিন
বাইদেউ শুনকচোন। অঁ কোৱা। আপুনি বাৰু মৌহঁতৰ ঘৰখন চিনি পায় নেকি? অঁ তুমিনো কোন? কেলেবা সুধিলা? মই তাইৰ লগৰে, আমি একেখন কলেজতে পঢ়িছিলোঁ। হয় নেকি? এই মোৰ বিয়াৰ কাৰণে মৌহঁতৰ ঘৰলৈ আহিছোঁ। মোৰ কিন্তু কম নহয় দেই, বিচুতিয়া টাউনতো এটা দৰা ঠিক কৰি থৈছে। বাইদেউ কি ভাবি আছে, কওক আকৌ কোনফালে যায়? তুমি এই আলিটোৱে চিধা চিধিকৈ গৈ থাকা, বৰ নামঘৰ এটাৰ কাষতে থকা ঘৰটোৱেয়া। ধন্যবাদ, আহিছোঁ। যোৱা যোৱা। হয়তো দেখোন সুন্তি। অ সুন্তি, শুনচোন এইফালে। অ পেহী, অ কি হ'ল ক? মহেতৰ ঘৰৰ ফালে কোনোবা আলহী এটা আহিছে, বাগানীয়া ল'ৰা, ধুনীয়া দেই। তাই পঢ়া কলেজত হেনো আৰু, তাই বোলে সিহঁতৰ ঘৰ পকৰম পূজালৈ গৈছিল, অলপ খবৰ খাতি ল'বি। বিচুতি আও, বিয়াৰ কথা পাতিবলৈ আহিছে, কেনেবাকে মোৰ লগত বিয়াৰ জোৰ জাৰ চলা নাইতো। বিচুতি আও, মই আহিলো হে আও। কৃষ্ণ কৃষ্ণ, কৰম পূজা লৈ আছো, কৰম পূজাৰ হিচাপ। অকমান ৰব, নাম মোৰ শুন্তি, হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পাছত আৰু বন্ধ গ'ল, পি এল আই এজেণ্ট, পপুল আৰু। এপুৰাত ধান খেতি আৰু এপুৰাত বাম খেতি, আৰু একো নকবইছে, বাকীবোৰ মৌৱে ক'ব। কৈছে কৈছে, কলেজত তাই মোৰ ভনীৰ দৰে আছিল, মই পিছে মোৰ বিয়া মাতিবলৈহে আহিছিলোঁ। মোৰ লগতে আপুনিও মোৰ বিয়ালৈ যাব লাগিব কিন্তু দেই, আৰু আপোনাৰ লগৰ কোন কোন আছে? মোৰ বন্ধু বান্ধৱ সকলোকে লৈ যাব, আৰু এগৰাকী বাইদেউক ইয়াত পাইছিলোঁ, সেইগৰাকীকো লৈ যাব। ঠিক আছে, মই আহোঁ দিয়ক। সেই কথা সেইটোহে নেকি? অঁ যাম দিয়ক, যাম দিয়ক, নিশ্চয় যাম, সকলোকে লৈ যাম দিয়ক। তেৰিকা, এই ফুলৰ পেহীজনী দেই, ক'ৰ কথা আনি ক'ত কেনেকৈ যোৰা টাপলি লগাই দিমাগত কিনো ভৰাই দিয়ে আৰু। এই এতিয়া কিবা কথাবোৰ এনেই দমত কোৱা যেন লাগিল পাই, কি বা ভাবিছে আৰু মোৰ কথা, ধেত লাজ লাজহে লাগিছে। বাৰু হওক দিয়া, ভবাটো যে নহ'ল, তেতিয়াহ'লে দুইটাই বিয়ালৈকে যাম আৰু। ঐ হলধৰ, তুকুন্তা
నాటుకుంటా పానుతుకుంటే నా గొచ్చు నాటుకుంటా పెట్టి బజా పెట్టి బజా জওয়ান হলো কি ভাবছি রে এ বাপে বলে মাইকে বুড়ি হলি রে বেটা তো জওয়ান হলো কি ভাবছি রে মুকে গো ভালো লাগে হসাকে ভালো লাগে সারিওয়ালি কে লাগে হা মুকে বড় পছন্দ লাগে এনানি ছকরি একটা মুকে পাটায় দে সময়মতে একদমেই আহিব নোৱাৰো অথনিৰ পৰা ৰৈ আছো আইঔ মোৰ শুনা মোৱাটো তইনো কি বুজিবি মোৰ ঘৰত কিমান যে কাম বাৰু হ'ব দে খং খাই থাকিব নালাগে ক'তনো খং খোৱা দেখিলি তোক নোৱাৰো মই খং কৰিব পাৰোনে হ'ব দে কিয় মাতিছিলি সেইটো ক মই কিন্তু তোক লগ কৰিবলৈ সদায় সদায় ঘাটলৈ আহিব নোৱাৰো তই সোনকালে আমাৰ কথাটো মাক কগৈ তইতো জানই দেউতা ঢুকোৱাৰ পৰা মামাই আমাৰ ঘৰখন চাই আছে আৰু শুনিছো মামাই এতিয়া মোৰ বাবে দৰাও চাই আছে মায়েতো এতিয়া মোৰ কথা একোৱেই নুশুনে তই যদি বিচাৰ মই চবেৰি পলায়ো আহিম তই ইমান চিন্তা নকৰিবি মই মাক বুজাও নহয় সকলোবোৰ এই শুনটি ইমান অযোগ্য নে ঐ মৌ কি হ'ল তই দেখোন চিন্তাতে পৰিলি ঐ আমি যে নজনাকৈ একো নভবাকৈ আমাৰ সম্পৰ্ক ইমান বাঢ়ি আহিল এতিয়া তই নহলে মই একোৱেই কল্পনা কৰিব নোৱাৰো মোক অঁ সঁচাকৈ ভণ্টি তোৰ কথা নভবাকৈ মই অকণো থাকিবই নোৱাৰো পুৱাৰ হাঁহি চেঁচা বতাহ জাকে দূৰদি দূৰদি হৃদয়ৰ খবৰ আনে পুৱাৰ হাঁহি চেঁচা বতাহ জাকে মনৰ বাতৰিয়ে
খবর আনিছো হেতু খবরে গুতে ডেকা সংক পাই পেলাব কি হল পেহি কি খবর নু হল মানে বিছু দিয়াও ডবল কাণ্ড আরে কি নু পেহি কথাবোৰ কৈ আছো খুলি কছুন হেই যে আমাৰ মলয়া যে গ্ৰস্মি আক ও কাৰবালে পলাই গল বুলে কি ও তহতি গমে নে পাও বিছু দিয়াও হাই ও এ জহনীজনীয়ে মোক খালে বুইছনে খালে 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 মোৰ বুকুত হেব কামোৰটো মাৰিব লাগেনে গামোচা এখন দেও চকু পানী মুচিবলৈও মই কতে মৌ ঐ তোৰ বুকুতে অকল কামোৰা নাই অ' মোৰ বুকুতো কামোৰ মাৰিলে খাই গৈছে গোটেইখন যোৱাবাৰ বিহুৰ কথা আমাৰ দুইটাকে এই একেধৰণৰ ৰুমাল দুখন দিলে ই আকৌ জহনীনিয়াই মাজে সময় উলিয়াই উলিয়াই চাই থাকে অ' মই আকৌ এপাকত দেখিলোঁ নহয় গম পায়েই গ'লো আৰু সেইখন কোনে দিয়া ৰশ্মিয়ে দিয়ালে বেয়াই লাগে পাই ৰশ্মি প্ৰেমত আউল পাল মোলা বাইদেউ জীয়েকে নপলাই গ'ল মোলা বাইদেউ জীয়েকে নপলাই গ'ল মোলা বাইদেউ জীয়েকে নপলাই গ'ল
খুন্তি তই বুজা লৰা, আমি ভাইটো নিমখ খাইছোঁ, ই দৰা দেখুৱাইছে, ইঞ্জিনিয়াৰ দৰা, মই তোৰ ভৰিত ধৰিছোঁ, ভাইটোৰ ওচৰত মোক লগ্ন নকৰিবি, তাৰো সন্মানৰ কথা আছে। ছোৱালীজনী কপালখন খুলিব খুজিছে, তই বিধি পথালি নিদিবি দেই, মই তোক কাবও কৰিছোঁ মূৰ্তি। অ' হুন্তি ৰ আকৌ, মায়ে কি ক'লে, মানিলেনে? তই তই বিয়া হৈ গুচি যা, বহুত সুখত থাকিবি, অ' বহুত সুখত। কি গাইছ, মই তোক এৰি নাযাওঁ, মোক এতিয়াই লৈ যা। নাই নাই, মই তোক দিব নোৱাৰোঁ, মই তোক দিব নোৱাৰোঁ, অ' তই তই আৰু মোক নামাতিবি, তই যাগৈ, তই যাগৈ। তই তই বহুত বেয়া, মই তোক বহুত বেয়া পালোঁ, বহুত বেছি বেয়া পালোঁ। তুমি হবা মোরে আপন, তুমি
তোমার বাদে হিয়াতে থাকিব নুকু মগারে খন সিকুরে প্রতিক্ষণ মরমরে বাতত গাঁয়ে গাঁয়ে বাগরিছে আমার প্রেমর কথা তোমাক হেক পারা নাই হিয়ে বুকুত ব্যথা তোমাক আনি দিয়াৰ বাবদ তোমাৰ মোমায়েক মই এটা ডাঙৰ কন্ট্ৰেক্ট এৰি দিব লগা হৈছে সংসাৰ কৰিবলৈ মই তোমাক বিয়া কৰোৱা নাই সেইবোৰ মোৰ পৰা আশাও নকৰিবা কেৱল তুমি এটা সজোৱা বস্তু ইউ আৰ এ শ্ব' পিচ অনলি আৰু এটা কথা শুনি লোৱা পাৰ্টিত কোনোবাই বিচাৰিলে হাতখন আগবঢ়াই দিয়াৰ ভদ্ৰতাকণ কিন্তু দেখুৱাবা বলা Oh,
আরে রয়ে গলা কিয় এইবিল চলিয়ে থাকে আরম্ভ করা মিউজিক গোটেই কথাবোৰ তোমালোকক ক'লোঁ এতিয়া সিদ্ধান্ত তোমাৰ সন্তি তুমি তাক আকৌ জীৱন দিবও পাৰা নহ'লে মৰিবলৈ এৰিও দিব পাৰা মই কিন্তু তোমাৰ বিশ্বাসতে তাইক বুদ্ধি কৰি সেই নৰকখনৰ পৰা উলিয়াই আনিছোঁ তাই কিন্তু কৈছে সন্তিয়ে জানো মোক নিজৰ কৰিব মইতো মোৰ বাবে সাতটা জনম ল'বৰ কাৰণেও সাজু আছিল এই জন্মতে তাইক মই ঘূৰাই পালে ভগৱানে দিছে বুলি ল'ম তাইৰ গাত আৰু এতিয়াৰ পৰা আঁচু এটাও আহিবলৈ নিদিম মোক লৈ আনা প্ৰকাশ তোমাক যে মই কিদৰে ধন্যবাদ কওঁ ভাবিয়েই পোৱা নাই তুমি তুমি মোৰ সঁচা বন্ধু প্ৰকাশ সঁচা বন্ধু ক্ষমা কৰি দে তোৰ যি হ'ল মোৰ বাবেই হৈছে কিন্তু এতিয়াৰ পৰা মই তোক আৰু একো হ'বলৈ নিদিওঁ তোক কোনেও একো কৰিব নোৱাৰে সদায় মই তোক বুকুৰ মাজত ৰাখি থ'ম মোক বুকুৰ মাজত ৰাখি থ'ম দেখিছানে বাৰু যি হ'ল ভালেই হ'ল শেষত যেনিবা ইহঁতৰ মিলনটো হ'লগৈ আৰু মৌ ভাগ্যখন চাচোন বাৰু কোনো নলগা জেঙত লাগিছিলগৈ বেছি অ' তেৰা কিপাত যেনিবা সকলোবোৰ ঠিক হ'লগৈ মুঠতে যি হ'ল ভালেই হ'ল বৰ ডাঙৰ কথা এটা হ'ল নহয় ৱা ডাঙৰ কথা মই দেখোন একো গমেই নাপাওঁ বিচুতিয়া আমাৰ মৌ যে মৌ এটালে যে বিয়া হৈছিল অ সেইটো এৰি দিলে নহয় অ এতিয়া বাৰু ছোৱালীজনী কি হ'ব হে বিচুতিয়া অ কথা সেইটোহে অ তই মানে বাকী কথাবোৰ গমেই নাপাওঁ নেকি অ কি কথানো কি কথা ৰাইজ এইবাৰ আমাৰ নাৰদে মৌ আৰু খুন্তি কথাটো গমকে নেপালে যেন পাইছো বিচুতিয়াও ও কেনে বাধা পরি বাকি
বাবে বুকু যদি নাপাও কাহ তোমাক ইমান পরে আপনাদের দেখবলে পালে বাক্সুং রোড ফিল্ম ডান্স একাডেমির নৃত্য নাটিকা সেনাই ধন। বিভিন্ন চরিত্রত অভিনয় করেছিল দেবব্রত শইকীয়া, কৃষ্ণা শইকীয়া, মুন্না দাস, প্রিয়া তুংখুঙিয়া, সেয়াব্রত বরচেতিয়া, পূজা গগৈ, সমীরণ গগৈ, যতীন বরা, বিশাল শ্যাম, বিবেক নাইডু, হর্ষ বরুয়া, মানস গগৈ, অবিনাশ দাস, পূজা গগৈ, করিশ্মা দিহিঙিয়া, করিণা দিহিঙিয়া, স্নেহা বরুয়া আর মরমী বরাই। বিভিন্ন শিতানত সহায় সহযোগিতা করিলে ধীরাজ বরুয়া, মঙ্গল দাস, দিব্যজ্যোতি শইকীয়া, মানস প্রতিম বরদলৈ আর লীনা গগৈয়ে। শ্রদ্ধাস্পদ দর্শক মন্ডলী, আপনার সহায় সহযোগিতায় আমাক যথেষ্ট উৎসাহিত করলে। আজিলৈ আহো, ধন্যবাদ, শুভরাত্রি।